আন এটা খবৰ আমি আপোনালোকক এই মুহূৰ্তত জনাব বিচাৰিছো। ৰাজ্য চৰকাৰৰ যি নিযুক্তি পৰীক্ষা ADR যি তৃতীয় বৰ্গৰ পৰীক্ষা, সেই তৃতীয় বৰ্গৰ পৰীক্ষাত দুটা প্ৰশ্ন ভুল আছে। আন এটা প্ৰশ্ন আমি আপোনালোকক এই মুহূৰ্তত দেখুৱাব বিচাৰিছো। এটা প্ৰশ্ন উল্লেখ কৰিছিলো যে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ ঠাইত বীৰেন্দ্ৰনাথ দত্ত লিখিছিল, সেয়া আমি কিছু সময় পূৰ্বে জনাইছিলো। নীলমণি ফুকন, হীৰেণ ভট্টাচাৰ্য, মামণি ৰেশম গোস্বামী, বীৰেন্দ্ৰনাথ দত্ত লিখিছিল। গতিকে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ ঠাইত বীৰেন্দ্ৰনাথ দত্ত লিখিলে, আৰু এই প্ৰশ্নটোৰ উত্তৰ কি হ'ব? সকলে হীৰেণ ভট্টাচাৰ্য বুলি ভাবিছিল, যিহেতু বীৰেন্দ্ৰনাথ দত্তৰ নামৰ ঠাই সকলে কল্পনা কৰি লৈছিল, বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ কথা কোৱা হৈছে। আন এটা প্ৰশ্ন ভুল, সেই প্ৰশ্নটো দেখুৱাব বিচাৰিছোঁ এই মুহূৰ্তত। নিম্নলিখিত কোনটো এক অসমীয়া উপন্যাস নহয়, কোনখন এক অসমীয়া উপন্যাস নহয়? আধা লেখা দস্তাবেজ, দেওলাংখুই, শেষ পৃষ্ঠা, অন্তৰীপ। এতিয়া আপুনি যদি প্ৰশ্নটোৰ উত্তৰ লিখে, এই চাৰিটা অপশ্যনৰ ভিতৰত আপুনি উত্তৰটো কি লিখিব? দেওলাংখুই উপন্যাস বুলি আমি জানো, অন্তৰীপ উপন্যাস বুলি আমি জানো, কিন্তু আধা লেখা দস্তাবেজ কি, সেয়া আমি আপোনালোক সেয়া যিসকলে প্ৰশ্নকাকত কাটিছে তেওঁলোকে জানে নে নাজানে, সেই প্ৰশ্নটো আজিৰ তাৰিখত ডাঙৰ বিষয়। আধা লেখা দস্তাবেজ হৈছে ডক্টৰ মামণি ৰয়চম গোস্বামীৰ আত্মজীৱনী, আৰু শেষ পৃষ্ঠা হৈছে প্ৰবন্ধ সংকলন। গতিকে এনেকুৱা এটা প্ৰেক্ষাপটত অসমীয়া উপন্যাস নহয় বুলি কোৱাৰ লগে লগে এই দুখনৰ নাম আহি যাব, আধা লেখা দস্তাবেজ আৰু শেষ পৃষ্ঠা। এতিয়া উত্তৰ কি লিখিব যিসকল চাকৰি প্ৰত্যাশী আছিল? এই প্ৰশ্নটো গুৰুত্বপূৰ্ণ। কি কি ভুল আছিল সেয়া আমি দেখুৱাইছোঁ। নিম্নলিখিত কোনটো এক অসমীয়া উপন্যাস নহয়, আচলতে অসমীয়া ভাষাৰ শ্ৰাদ্ধ যিটো সময়ত পাতিছে, কোনটো বুলি কয়নে কোনখন বুলি কয়, সেই মুহূৰ্তত আমি সেই বিষয়টো ব্যাকৰণৰ দিশেৰে আমি নাযাওঁ। আটাইতকৈ গুৰুত্বপূৰ্ণ দিশটো হৈছে যে আধা লেখা দস্তাবেজ আৰু শেষ পৃষ্ঠা এই দুয়োটাই যদি লিখে তেনেহ'লে ভুল দিব নোৱাৰিব, এনেকুৱা এটা পৰিস্থিতি। তেওঁলোকে নম্বৰ কেনেদৰে দিব পৰীক্ষাৰ্থীসকলক, সেয়া গুৰুত্বপূৰ্ণ বিষয়। আৰু যিসকলে তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষা দিছিল, দুটা প্ৰশ্ন আমি দেখুৱাইছোঁ। এটা প্ৰশ্ন আমি উল্লেখ কৰিছিলোঁ পূৰ্বতে যে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ ঠাইত বীৰেন্দ্ৰনাথ দত্ত লিখিলে, জ্ঞানপীঠ বঁটা কোনগৰাকীয়ে লাভ কৰা নাই, বীৰেন্দ্ৰনাথ দত্ত লিখিলে, মামণি ৰয়চম গোস্বামী লিখিলে, নীলমণি ফুকন লিখিলে আৰু হীৰেণ ভট্টাচাৰ্য লিখিলে, কিন্তু তাৰ ভিতৰত বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যই পাইছিল যিহেতু, গতিকে বীৰেন্দ্ৰনাথ দত্ত নহয় বুলি সকলে ধৰি লৈছিল আৰু তাৰ পৰৱৰ্তী সময়ত হীৰেণ ভট্টাচাৰ্য বুলি সেই উত্তৰটো লিখিছিল। আধা লেখা দস্তাবেজ, শেষ পৃষ্ঠা, ইয়াৰ ভিতৰত কোনটো হ'ব? যিসকলে প্ৰশ্নকাকত কাটিছে তেওঁলোকে উত্তৰটো যদি কৈ দিয়ে তেনেহ'লে ভাল হ'ব, কিয়নো কোনখন অসমীয়া উপন্যাস নহয়? দেওলাংখুই, অন্তৰীপ, শেষ পৃষ্ঠা, আধা লেখা দস্তাবেজ, ইয়াৰ ভিতৰত কোনখন অসমীয়া উপন্যাস নহয়? আমি পুনৰবাৰ উল্লেখ কৰিছোঁ, আধা লেখা দস্তাবেজ, দেওলাংখুই, শেষ পৃষ্ঠা, অন্তৰীপ। এই প্ৰশ্নটোৰ উত্তৰ নিশ্চিতভাৱে গুৰুত্বপূৰ্ণ, আৰু এই প্ৰশ্নটোৰ উত্তৰ কি হ'ব তাক লৈ বিভিন্নজনে প্ৰশ্নটো উত্থাপন কৰিব বিচাৰিছে এইবাবেই যে আধা লেখা দস্তাবেজ, শেষ পৃষ্ঠা যিকোনো এটা লিখিলে শুদ্ধ হ'ব নেকি, এনেদৰে মানুহে প্ৰশ্ন কৰিব বিচাৰিছে, পৰীক্ষাৰ্থীসকলে প্ৰশ্ন কৰিব বিচাৰিছে। যিটো সময়ত নিযুক্তি পৰীক্ষাক লৈ বিভিন্ন প্ৰশ্ন আহিছিল, সেই সময়ত দুটা প্ৰশ্ন কেনেদৰে বিসংগতি আছে সেই সন্দৰ্ভত আমি আপোনালোকক জনাইছোঁ। এটা হৈছে জ্ঞানপীঠ বঁটাক লৈ আৰু আনটো হৈছে অসমীয়া উপন্যাসক লৈ, আধা লেখা দস্তাবেজ, শেষ পৃষ্ঠা। গতিকে এই দুখনৰ ভিতৰত এই দুখন হয়নে নহয় উপন্যাস, সেয়া প্ৰশ্ন যিসকলে কাটিছে তেওঁলোকে, প্ৰশ্ন যিসকলে তুলি দিছে তেওঁলোকে গম পাব। দেওলাংখুই, অন্তৰীপ উপন্যাস হয়, কিন্তু আধা লেখা দস্তাবেজ, আত্মজীৱনী, শেষ পৃষ্ঠা, প্ৰবন্ধ সংকলন। গতিকে এই ক্ষেত্ৰত কেনেদৰে উত্তৰ দিব সেয়া হ'ব গুৰুত্বপূৰ্ণ, কিন্তু লক্ষণীয় বিষয়টো হৈছে যে এই বিষয়বোৰক লৈ, এনেধৰণৰ বিসংগতিবোৰক লৈ বিভিন্নজনে প্ৰশ্ন উত্থাপন কৰে। যিকোনো খবৰৰ বাবে